পহমতে আছে মোৰ হাতে ফেলাছ গু আছে দেখিছে এখিনি আছে গু এখিনি আছে গু হগা হগা গু হয় মানে মই বনাই আছো ধুনীয়া ঘৰতে মানে অৰিজিনেল গু নহয় ডুপ্লিকেট গু মই বনাই আছো মানে এফালে হগা গু হয় এখিনি আৰু এইখিনি মানে কি হ'ব মই এফালে দেখিছে টিংটো দেখিছে না এফালে টিংটো এই টিংটো মানে ঢাকি থৈ দিম মানে মেইন কেছত এই টিংটো ঢাকি থৈ দিম তাৰপিছত মানুহ এটাই মানে আহি পিনি বস্তুবোৰ ধৰিবহি মানে তো কেনে ধৰিব কি কথা আপোনাৰ ভিডিঅ' চালে গম পাই থাকিব আৰু যেতিয়া মানুহে মানে গুখিনি ধৰিব ধৰাৰ পিছততো মানুহটোতো মোক বহুত গালি দিব ন তাৰ কাৰণে মানে কি হয় হাত মহাৰিবলৈ এখন এখন কাপোৰ এখন লৈ আহিছোঁ আৰু এইফালে চব পানী লৈ আহিছোঁ ধুনীয়াকৈ মানে এইফালে পানী চব মজাকৈ লৈ আহিছোঁ হাত তাত ধুবৰ কাৰণে কিন্তু ৰিস্ক বহুত আছে এইটো প্ৰেংকত মানে মানুহৰ গু ধৰিলেতো চাওক ৰিয়েকশ্যনটো বহুত ডেঞ্জাৰ হ'ব ন গতিকে বলক যি কি নহয় গতিকে বলক ভিডিঅ'টো চাওক আৰু এনজয় কৰক বলক অৰিজিনেল গুৰ নিচিনা লাগিছে বে এতিয়া গুখিনি ঢাকি দিওঁ অ'কে আপুনি কুকুৰাজনী মানে পটককৈ খোল খাই গ'ল তাৰপিছত এনেকৈ ইয়াত আছে দুটা কুকুৰা ইয়াত সোমাই গ'ল আপুনি পটককৈ ধৰিব পাৰিব নেকি কুকুৰা কুকুৰাজনী পটককৈ ক'ত আছে ইয়াত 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 সোমাই আছে আহক না পটকা আহক না পাৰিম আপুনি পটককৈ ধৰি দিব হা ধৰিলে ইফালে পলাব ন আপুনি হাতখন ডালে ওলাই গুচি যাব দাদা আপুনি হাতখন হাতখন ভৰ না এক দুই মই দাঙিম দাঙিম আপুনি শুনক দাদা অঁ ধৰক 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 থেংক কি হ'ল কি হ'ল ধৰিব নোৱাৰিলে আপুনি কি কৰিলো মই এক দুই তিনি এই কুকুৰা কুকুৰা পোৱালি এটা সোমাই গ'ল মানে ধৰিবলৈ ৰখি আছো ধৰিব পাৰিব নি কোনোবাই ধৰিব পাৰিব হে সৰু সৰু পোৱালি বেছি ডাঙৰ নহয় ধৰি দাঙিলে ওলাই গুচি যাব আকৌ চাওঁ বুলি কৈছে দাঙিলে ওলাই যাবচোন দাঙিলে ওলাই গুচি যাব ডাঙা ডাঙা বুলি কৈছে এই দাঙি দিলে মোক ওলাই মই দাঙি দিম হা হা গলে যাব এডত থাকিব এইটো এইফালে না হাই এইফালে কুকুৰাজনী ক'ত গ'ল কুকুৰা পোৱালিটো ক'ত চাবি থৈ লওক ভালকৈ কিমান ডাঙৰ এই বেছি ডাঙৰ পোৱালি কুকুৰা অঁ ধৰক ওলাই যাব ধৰক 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 এই গোটেই হাগিলে হাগিলে কুকুৰাজনী তুমি থা তুমি তুমি থা আপুনি ধৰক দাদা মই মই মানে দাদা আপুনি ধৰিবলৈ আছে দুবাৰমান পলাই গুচি আহিলে সেইকাৰণে ধৰিবলৈ ভয় লাগিছে তাকে যাওঁ ধৰিব দেই এক কুকুৰাজনী ক'ত গ'ল কুকুৰাজনী ক'ত গ'ল কি কুকুৰাজনী ক'ত গ'ল
কুকুৰাজনী কত লম হাতে গুচি গ'ল নে কবালে কোনে পলাব কুকুৰাজনী He fucked up. Gordon. Ek, do it. It was at this moment that he knew. He fucked up. Hey, Malika, I'm a boy. How's it? এদিন এদিন গুনে কে হিনে গুনে কে হিনে জি না না কি জান কি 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 বস্তু জি না তুমি খাইছ তুমি কথা না মানে হেমালি ভিডিও বনাইছিল আমি ইউটিউবত উনা কোন কথা লৈ দিয়া এখন গামুছালক মহাই লগ এনে গুন হয় হিনে আছে আটা আসলতে আমা হেইটো ক্যামেরা আমি হেমালি ভিডিও বনাইছিল মানে ইউটিউবত সঙ্গে বনে লাগে মহাই লগ মহাই লগ না মহাই লগ মহাই লগ কেন লাগিলে ভাল লাগিলে বেয়া লাগিলে কো ছাইল কইলে দাম হ্যাঁ একদম নেচাইল হয় না তাই বেয়া নবরে একদম বেয়া নবরে দা দেই দা দাদা নেমালে পরে নেমালে কইছিল আমার সাবি ইয়াদ ইয়াদ ভালো সাবি তো টিংটো যেটো গুড় দিছে নহয় টিং চক টিং ভাই গল চক টিং ভাই গল চক চাক টিং ফাটি গল বাপেকে এনেকুৱা গুড় দিছে একে গুড় টিং উড়ি গৈছে এবাৰ ফুটবল খেলাৰে খেলি দিলে বাপেকে টিংটো ৱাহ এ সৰু পলি অকণমানি পলি ওলাই গুচি যাব উৰি গুচি যাব এক দুই তিনি বুলি কম ঠিক আছে এক দুই দাদা আমি ধেমালি গৈছিলোঁ সেইখিনি গুণ হয় আচলতে দেই আটা হয় সেইটো আমাৰ কেমেৰা হয় আমাৰ সেইটো কেমেৰা আমি ইউটিউবত ধেমালি ভিডিঅ' বনাওঁ মানে আৰু এইখিনি আপুনি যিটো দেখিলে এইখিনি গুণ হয় আটা হয় আপোনাক চাই গৈছে হা ঠিক আছে আটা হয় ভাল কথা আমি ধেমালি গৈছিলোঁ এইটো গুণ হয় আচলতে আটা হয় আৰু হালধি হয় আমাৰ সেইটো কেমেৰা ধেমালি ভিডিঅ' বনাওঁ আৰু পানী দিম হাত ধুবলৈ পানী দিছোঁ হা তো মানে এইকেইজন আছিলে আমাৰ লগৰে আছিলে ভাইটি আছে সেইফালে এজন ভাইটি দুইজন লাষ্টত মানে পেংটো এনেকৈ আৰু এণ্ডিং কৰি দিলোঁ দুইজন মিলি আমাক হেল্প কৰি গৈ ধন্যবাদ দেই তোমালোক ভকত ন তাৰ ওলাই আহিছিলে এনেকুৱা লগতে মিলি লাষ্টত পেংটো ফিনিচিং কৰি দিলোঁ বাকী এইখিনি গুণ হয় মহাই লৈ ধুনীয়াকৈ টেনশ্যন লৈ এইখন ধৰিলে হয় নাই মই ধৰিছোঁ অঁ অকণমান ধৰিলে নামটো কি আছিলে মোৰ নাম কুশল তোমাৰ নাম উমেশ হয় ঠিক আছে আজিলৈ মানে নেক্সট নম্বৰ ধৰিলে কম দিলোঁ বাই বাই হয় এনেকুৱা পেং যদি আকৌ লাগে কমেণ্ট কৰিবলৈ একেবাৰে নাপাহিব বাই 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 দি দিয়া ইয়াৰ ওচৰলৈ কোন নাহে কাৰণ আজি মানুহ মানুহে ভাবিব যে সঁচা গু বুলি ভাবিব এইখিনি সঁচা গু সঁচা গু লিখা লাগিছে নাই সঁচা গু নিচিনা লাগিছে নাই কেনে গম পালে আপুনি এইটো সঁচা গু বুলি হে কালাৰটো কৰিছে এখন কালাৰ মানে আপুনি হাগিলোঁ এনেকুৱা চেম ওলাই তেতিয়াহ'লে হয় নাই দাদাই কেনেকৈ গম পালে গেছটো